2-3-4 ফেব্রুয়ারীত অনুষ্ঠিত হবলগা দুধনৈ পশ্চিমাঞ্চলৰ যি বার্ষিক অধিবেশন, সেই অধিবেশনৰ প্রস্তুতি তুঙ্গত চলা আমি দেখিবলৈ পাইছো। মোৰ সহযোগীক পোনে পোনে ইয়াৰে যি দৃশ্য সেয়া দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছো। এনেধৰণে মহিলাসকলে, ৰাভা মহিলাসকলে ৰাভা জাতীয় সাজপাৰ পিন্ধি পেলাই বহুৰঙী নৃত্য কৰা আমি দেখিবলৈ পাইছো। আৰু ইতিমধ্যে মই উল্লেখ কৰিছো যে দুধনৈ পশ্চিমাঞ্চলৰ যি ৰাভা সন্মিলন, বার্ষিক যিখন সন্মিলন, এই 60 সংখ্যক এইবেলি এই বার্ষিক সন্মিলনখন দুধনৈ নিকটবর্তী মণ্ডলগাম অঞ্চলত অনুষ্ঠিত হৈছে। আৰু এই সন্মিলনখনত দেখিবলৈ পোৱা গৈছে আচলতে বিভিন্ন ৰাভা সমাজৰ যি ৰীতি নীতি আছে, যি কলা সংস্কৃতি আছে, ভাষা আছে, পূজা অৰ্চনা আছে, সকলোবোৰ ইয়াতে আলোচনাৰ বিষয়বস্তু হৈ পৰে আৰু সকলোবোৰ ইয়াতে আলোচনা কৰা হয়। আৰু দুধনৈ পশ্চিমাঞ্চলৰ কেইবাটাও জামাতৰ সন্মিলনত আচলতে লগ হৈ পেলাই এই যে সন্মিলনখন তেখেতসকলে অনুষ্ঠিত কৰে আৰু মোৰ সহযোগীয়ে সেই দৃশ্য আপোনালোকক দেখুৱাই আছে। এনেধৰণে বহুকেইগৰাকী যুৱতী মহিলা ওলাই আহিছে আৰু যুৱতী মহিলাসকলে এনেকৈ বহুৰঙী নৃত্য কৰি থকা আমি দেখিবলৈ পাইছোঁ। আৰু এয়া যি প্ৰস্তুতিহে আচলতে এনেকুৱা ধৰণৰ ৰাভা জনগোষ্ঠীৰ যিসমূহ কলা সংস্কৃতি আছে, নৃত্য আছে, গীত আছে, এনেকুৱা ধৰণৰ সকলোবোৰ আচলতে এই ইয়াতে উপস্থাপন কৰাবৰ কাৰণে এই যি প্ৰচেষ্টা আচলতে এই ৰাভা পশ্চিমাঞ্চল দুধনৈ পশ্চিমাঞ্চল ৰাভা সন্মিলনত ইয়াতে উপস্থাপন কৰিব আৰু তাকে লৈ আচলতে উথপথপ পৰিৱেশে বিৰাজ কৰিছে এতিয়া মণ্ডলগাম অঞ্চলত। গাঁৱৰ পৰা বিভিন্ন সমাজৰ পৰা লোকসকল ইয়ালৈ আহি সমবেত হৈছে আৰু যুৱতী মহিলাসকলে আহি পেলাই এই যি ইয়াতে যি সন্মিলনৰ প্ৰস্তুতি, শেষ প্ৰস্তুতিৰ চলত তেখেতসকলে অংশগ্ৰহণ কৰিছে। এই উদ্যোগটো আছে, তেখেতসকলৰ পৰা মই মন্তব্য ল'ব কাৰণে চেষ্টা কৰিম। মোৰ সহযোগীয়ে সেই দৃশ্য সমান্তৰালভাৱে দেখুৱাই আছে আৰু মই যি এই বিষয়ে এখেতসকলৰ পৰা মই জানিব কাৰণে বিচাৰিম কি ক'ব। আচলতে দুধনৈ পশ্চিমাঞ্চলৰ যিখন বাৰ্ষিক সন্মিলনী, ইয়াতে ৰাভা জনগোষ্ঠী কি কি দিশ আচলতে চোৱা যায়? দুধনৈ পশ্চিমাঞ্চল ৰাভা সন্মিলন হৈছে দুধনৈ পশ্চিমাঞ্চলৰ অন্তৰ্গত বসবাস কৰা ৰাভা জাতিৰ এটা সৰ্বোচ্চ আৰু মানে পেৰেণ্টছ সন্মানীয় কমিটি বুলি আমি বিবেচনা কৰোঁ। আৰু এই সন্মিলনত দুধনৈ পশ্চিমাঞ্চল ৰাভা সন্মিলনে ৰাভা জাতিৰ যিখিনি বিধি ব্যৱস্থা, এই বিধি ব্যৱস্থাখিনি অক্ষুণ্ণ ৰাখি পৰৱৰ্তী কালচোৱাত এই বিধি ব্যৱস্থাসমূহ কেনেধৰণে সংৰক্ষণ কৰি জাতিটো আগবঢ়াই নিব পাৰে তাৰে চিন্তা চৰ্চা ইয়াত হয়। কাৰ্যসূচী কি ধৰণৰ কাৰ্যসূচী ৰাখিছে আপোনালোকে? আমাৰ কাৰ্যসূচী তিনিদিনীয়া কাৰ্যসূচী, 2 ফেব্ৰুৱাৰী, 3 ফেব্ৰুৱাৰী আৰু 4 ফেব্ৰুৱাৰী। প্ৰথম দিনাখন আমাৰ থাকিব সন্ধিয়া আবেলিৰ ভাগত আমাৰ নাম পঞ্জীয়ন থাকিব প্ৰতিনিধিসকলৰ। তাৰ লগে লগে সন্ধিয়া আমাৰ প্ৰতিনিধি বৈঠক হ'ব পুৰুষৰ আৰু মহিলাৰ। তাৰ লগে লগে সাংস্কৃতিক অনুষ্ঠানো আমাৰ চলিব। আমাৰ ৰাভা কৃষ্টি, বহুৰঙী এইবিলাকৰ আমাৰ প্ৰতিযোগিতা থাকিব। আৰু দ্বিতীয় দিনাখন আমাৰ মুকলি সভা থাকিব, ৰাতিপুৱাৰ ভাগত ফ্লেগ হোষ্টিং থাকিব, ঋষি পূজা থাকিব, শহীদ তৰ্পণ থাকিব। আবেলিৰ ভাগত 1 বজাৰ পৰা আমাৰ মুকলি সভা আছে আৰু সন্ধিয়াৰ ভাগত আমাৰ সাংস্কৃতিক অনুষ্ঠান থাকিব শিল্পীৰ দ্বাৰা। ধন্যবাদ জনাইছোঁ। এনেধৰণে দুধনৈ পশ্চিমাঞ্চল ৰাভা সন্মিলনৰ যি প্ৰস্তুতি, সেই প্ৰস্তুতি ইতিমধ্যে শেষ হৈছে বুলি ক'ব লাগিব। আৰু শেষ হোৱাৰ প্ৰাকক্ষণত এনেধৰণে যুৱতী মহিলাসকলে ওলাই আহি যি তেখেতসকলৰ আখৰা, সেই আখৰা চলা দেখিবলৈ পাইছোঁ। কাৰণ এই পশ্চিমাঞ্চল ৰাভা সন্মিলনতে ইয়াতে এই বহুৰঙী আৰু ৰাভা কৃষ্টিৰ যি প্ৰতিযোগিতা, সেই প্ৰতিযোগিতাও অনুষ্ঠিত হ'ব।
কিমান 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 ডাঙৰ ডাঙৰ এম এ পাছ কৰিছে।